নিজৰ কৰ্ম প্ৰতিষ্ঠানত অসমীয়া সাজপাৰ পৰম্পৰাগত সাজপাৰ পিন্ধি আমি সঁচাই বহুত গৰ্বিত। আমাৰ ইয়াতেতো বহুত বাহিৰৰ ল'ৰাও কাম কৰি আছে, বিহাৰী ল'ৰা আছে, ৰাজস্থানী ল'ৰা আছে, তেওঁলোকেও আমাৰ অসমীয়া সাজপাৰ পৰিধান কৰিছে, হৈ ডিউটি কৰিছে, তেওঁলোকেও বহুত মানে আনন্দ পাইছে পিন্ধি। আৰু আমি ভাবিছোঁ কি প্ৰতি বছৰে আমি এতিয়াতো এক বহাগৰ পৰা আমি সাত বহালৈকে পৰিধান কৰিম। আৰু আমি ভাবোঁ কি অকল আমাৰ ইয়াতে নহয়, সমগ্ৰ অসমত যিগিলক ব্যক্তিগত প্ৰতিষ্ঠান আছে তেওঁলোকেও যাতে এক বহাগৰ পৰা সাত বহাগলৈকে আমাৰ অসমীয়া পৰম্পৰাগত সাজপাৰ পৰিধান কৰি নিজৰ কৰ্মস্থান।